হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল বাদশাহ দিছ ব্লগ। আজি আপোনালোকৰ ওচৰত মই বাদশাহ। আজি আপোনাক মই দেখাম আমাৰ গাঁৱৰ পৰা 2 কিলোমিটাৰ দূৰতে আছে এখন গাঁও, সেইখনত আজি প্ৰগ্ৰাম এটা হৈ আছে, মানে প্ৰগ্ৰামত বিহু ডান্স হ'ব। আজি ৰাতি 8 বাজি গ'ল, এতিয়া যাম আমি। আৰু আমাৰ ফ্ৰেণ্ড এটা আহি ড্ৰপ কৰি আছে, আহিব ড্ৰপ কৰিবলৈ, তো আমি যাম। তো ভিডিঅ'টো ষ্টাৰ্ট কৰিব। তো গাইজ, আমি সভাখন পালোঁহে আহি, আৰু দেখিবলৈ পাইছে বহুত মানুহ আছে সভাখনত, আৰু সভাখন বহুত ধুনীয়াকৈ পাতিছে। এহোব সভাখনত ভালেই লাগিব গৈ। তো বলক সভাখনৰ ওচৰলৈ যাওঁ। বহুত মানুহ এতিয়ালৈকে আদৰণি সভা চলি আছে। মোহন চন্দ্ৰ দাস সভা আছে, বিহুৰাম দাস, আপোনালোক মঞ্চত বিচৰা হৈছে। মানুহ আহি আছে ইয়াত, ইয়াত কথা শুনাৰ লগত পিছতে যিহেতু চাউণ হৈ আছে ন, পূৰা মজা হৈ আছে তেখেতলোকে শুনাৰ লগত, পূৰা মজা হৈছে ইয়াত। আৰু এঘণ্টা পিছত, এই 12টা বজাত মানে ডান্স বিহু নৃত্য আৰম্ভ হ'ব। পিছত আমাৰ এতিয়া বঁটা বিতৰণ সভা হৈ আছে, বঁটা বিতৰণ দি আছে, দেখাইছোঁ সকলো মানুহ ভিৰ আছে। এয়া নৃত্য গ্ৰহণ কৰিবলৈ আহিছে এজন, আপোনাক নৃত্য গ্ৰহণ দিয়ক। অডিয়েঞ্চৰ ভিৰ কেনেকৈ আছে ইয়াত, এয়া নৃত্য গ্ৰহণ কৰিবলৈ। মোরা মোরা চকলি মোরা মোরা চকলি মোরা মোরা চকলি মোরা মোরা চকলি
তো গাইজ তেওঁ কিমান সৰু ছোৱালী বিহু প্ৰদৰ্শন কৰি আছে কি মানে ভিডিওটো ভিডিওটো চাই আৰু ভিডিওটো ভাল লাগিলে লাইক কৰিবা চেনেলটো ছাবস্ক্রাইব কৰিবা বিকি গ্ৰুপৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ।